नमस्कार छात्र छात्रीসকল। नमस्कार सर। ইয়াৰে আগৰ পাঠ্যত আমি কাঠিৰ সহায়ত একক আৰু দহক কেনেকৈ শিকিব পাৰোঁ সেই বিষয়ে আলোচনা কৰিছোঁ। আজি আমি পঢ়িম সংখ্যাৰ স্থানীয় মান। তেনেহ'লে আহাচোন আমি এটা ক্ৰিয়াকলাপ কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে সন্মুখত চোৱাচোন, ইয়াত এশডাল কাঠিৰ মুঠা এটা আছে, দহডাল কাঠিৰ মুঠা দুটা আছে আৰু খোলা কাঠি চাৰিটা আছে। তেনেহ'লে এই কাঠিবোৰেৰে আমি কি সংখ্যা গঠন কৰিব পাৰিম? ১২৪ ছাৰ। ভাল। বাৰু এতিয়া চোৱা, প্ৰথমে চোৱা, ইয়াত খোলা কাঠি চাৰিডাল আছে। এই স্থানটোক গণিতত আমি একক বুলি কওঁ, অৰ্থাৎ চাৰিৰ স্থানীয় মান হ'ব চাৰি একক। এতিয়া চোৱা, ইয়াত যেহেতু দহৰ মুঠা থাকে, সেয়েহে এই স্থানটোৰ নাম হ'ল দহক। ইয়াত দুটা দহ আছে, সেয়েহে ইয়াৰ স্থানীয় মান হ'ব দুই দহক। আৰু এই স্থানটো চোৱা, ইয়াত যিহেতু এশৰ মুঠা থাকে, সেয়েহে এই স্থানটোৰ নাম হ'ল শতক। যিহেতু ইয়াত এশডাল কাঠিৰ মুঠা এটা আছে, সেয়েহে এই স্থানটো হ'ব এক শতক। এতিয়া যদি আমি সংখ্যাটো লিখিব যাওঁ, ইয়াত আছে এক শতক, দুই দহ আৰু চাৰিডাল খোলা কাঠি, অৰ্থাৎ এক শতক দুই দহ চাৰি। এক শতক মানে হ'ল এশ আৰু দুই দহ চাৰি মানে হ'ল ২৪, অৰ্থাৎ ১২৪। গণিতত আমি স্থানীয় মান সদায় সোঁফালৰ পৰা হিচাপ কৰোঁ। এই ১২৪ সংখ্যাটোত চাৰিৰ স্থানীয় মান হ'ল চাৰি একক, দুইৰ স্থানীয় মান হ'ল দুই দহক আৰু একৰ স্থানীয় মান হ'ল এক শতক। এতিয়া শ্ৰেণীকোঠালৈ ব'লা, মই তোমালোকক বৰ্ডত ভালকৈ বুজাই দিম। প্ৰিয় অভিভাৱকসকল, যদিহে আপোনালোকে মোৰ এই ক্লাছটো ভাল পাইছে আৰু ভাবিছে মোৰ এই ক্লাছটোৰ পৰা আপোনালোকৰ ল'ৰা ছোৱালী উপকৃত হ'ব, তেনেহ'লে আপোনালোকে মোৰ চেনেলৰ আগৰ ভিডিঅ'কেইটা চাব বুলি আশা কৰিলোঁ। আৰু পিছে পৰে এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিয়ক। তেনেহ'লে আহক আমি পিছৰ পাঠদানখিনি আৰম্ভ কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি সংখ্যাসমূহ কেনেকৈ তাৰ স্থানীয় মান অনুসাৰে মণিশালাত সজাব পাৰি সেই বিষয়ে আলোচনা কৰিম। বৰ্ডত চোৱাচোন, ইয়াত ৪৫ সংখ্যাটো লিখি দিয়া আছে। এতিয়া এই ৪৫ সংখ্যাটো আমি কেনেকৈ মণিশালাত সজাব পাৰোঁ চাওঁ আহা। আমাৰ সন্মুখত ৰঙা ৰঙৰ দুডাল মণিশালা আছে। ইয়াৰে সোঁফালৰ ডালক আমি একক বুলি কওঁ আৰু বাওঁফালৰ ডালক দহক বুলি কওঁ। যিহেতু ৪৫ সংখ্যাটোত একৰ ঘৰত ৫ আছে, সেয়েহে একৰ ঘৰৰ মণিশালাডালত আমি ৫টা নীলা ৰঙৰ মণি ভৰাম। একৰ ঘৰত ৫টা মণি ভৰোৱাৰ পিছত আমি দহকৰ ঘৰটো চাম। যিহেতু ৪৫ সংখ্যাটোত দহকৰ ঘৰত ৪টা মণি আছে, সেয়েহে আমি দহকৰ ঘৰত ৪টা ৰঙামণি ভৰাম। এতিয়া চোৱা, আমি একৰ ঘৰত ৫টা মণি ভৰালোঁ আৰু দহকৰ ঘৰত ৪টা মণি ভৰালোঁ। ইয়াতে একৰ ঘৰত যিহেতু ৫ বহাইছোঁ, গতিকে ইয়াৰ স্থানীয় মান হ'ব ৫ একক, অৰ্থাৎ প্ৰতিটো নীলামণিৰ মান হ'ব ১, অৰ্থাৎ ৫টা নীলামণিৰ মান ৫। আনহাতে দহকৰ ঘৰত আমি ৪টা ৰঙামণি ভৰাইছোঁ। যিহেতু দহকৰ ঘৰত ৪ আছে আৰু ইয়াৰ স্থানীয় মান হ'ল ৪ দহক, সেয়েহে আমি দহকৰ ঘৰত ৪টা ৰঙামণি ভৰাইছোঁ। ইয়াৰে প্ৰতিটো ৰঙামণিৰ মান হ'ব ১০, অৰ্থাৎ ৪টা ৰঙামণিৰ মান হ'ব ৪ ১০ ৪০, অৰ্থাৎ ৪ ১০ৰ সলনি ৪টা আমি ৰঙামণি ভৰাইছোঁ। তোমালোকৰ বুজাত সহায় হোৱাকৈ মই আকৌ এবাৰ কৈ দিছোঁ, সোঁফালৰ স্থানটো হ'ল একৰ ঘৰ আৰু একৰ ঘৰত যিহেতু ৫টা নীলামণি আছে, সেয়েহে ইয়াৰ স্থানীয় মান হ'ব ৫ একক। আনহাতে বাওঁফালৰ স্থানটো হ'ল দহকৰ ঘৰ আৰু ইয়াত যিহেতু ৪টা ৰঙামণি আছে, ইয়াৰ স্থানীয় মান হ'ব ৪ দহক। এতিয়া বৰ্ডত চোৱা, বৰ্ডত ৬২ সংখ্যাটো আছে। এতিয়া ৬২ সংখ্যাটো আমাৰ মণিশালাত ভৰাব লাগে। তুমি কোৱাচোন, ৬২ সংখ্যাটো আমি কেনেকৈ মণিশালাত ভৰাম? ছাৰ, ৬২ সংখ্যাটোত যিহেতু একৰ ঘৰত ২ আছে, সেয়েহে আমি একৰ ঘৰত ২টা নীলা ৰঙৰ মণি ভৰাম। যিহেতু এটা নীলা ৰঙৰ মণিৰ মান 1 সেয়ে দুটা নীলা ৰঙৰ মণিৰ মান হ'ব 2। ধন্যবাদ। হয়, যিহেতু এককৰ ঘৰত 2 আছে সেয়ে আমি এককৰ ঘৰত দুটা নীলা ৰঙৰ মণি ভৰাম। এতিয়া কোৱাচোন দহকৰ ঘৰত আমি কেইটা মণি ভৰাম? স্যাৰ দহকৰ ঘৰত যেহেতু 6 আছে সেয়ে দহকৰ ঘৰৰ স্থানীয় মান হ'ব 6 দহক। সেয়ে ইয়াত দহকৰ ঘৰত 6টা ৰঙা ৰঙৰ মণি ভৰাম স্যাৰ। যেহেতু এটা ৰঙা ৰঙৰ মণিৰ মান হ'ল 10 সেয়ে 6টা ৰঙা ৰঙৰ মণিত 6 দ হ'ব স্যাৰ। ধন্যবাদ। হয়, যেহেতু দহকৰ ঘৰত 6 আছে সেয়ে দহকৰ ঘৰত আমি 6টা ৰঙা ৰঙৰ মণি ভৰাম। ধন্যবাদ। এতিয়া অইন কিছুমান উদাহৰণ চাওঁ আহা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, বৰ্ডত 357 সংখ্যাটো দেখিছানে? এতিয়া এই 357 সংখ্যাটোক মণিশালাত সজাব লাগে। যিহেতু 357 সংখ্যাটোত 3টা অংক আছে সেয়েহে এই সংখ্যাটো মণিশালাত সজাবলৈ আমাক 3ডাল মণিশালাৰ প্ৰয়োজন হ'ব। ইয়াৰে সোঁফালৰ পৰা প্ৰথম মণিশালাডালক আমি একক বুলি ক'ম, সোঁফালৰ পৰা দ্বিতীয়ডালক আমি দহক বুলি ক'ম আৰু সোঁফালৰ পৰা 3 নম্বৰ মণিশালাডালক আমি শতক বুলি ক'ম। এতিয়া যিহেতু 357ৰ এককৰ ঘৰত 7 আছে সেয়েহে এককৰ ঘৰত আমি 7টা নীলা ৰঙৰ মণি ভৰাম। আকৌ 357ৰ দহকৰ ঘৰত যিহেতু 5 আছে সেয়েহে দহকৰ ঘৰত আমি 5টা ৰঙা ৰঙৰ মণি ভৰাম। আকৌ শতকৰ ঘৰত যিহেতু 3 আছে সেয়ে শতকৰ ঘৰত আমি 3টা হালধীয়া ৰঙৰ মণি ভৰাম। আমি আগতে আলোচনা কৰিছোঁ যিহেতু 357ৰ এককৰ ঘৰত 7 আছে গতিকে ইয়াৰ স্থানীয় মান হ'ব 7 একক, অৰ্থাৎ একোটা নীলামণিৰ মান হ'ব 1। আকৌ দহকৰ ঘৰত 5 আছে গতিকে ইয়াৰ স্থানীয় মান হ'ব 5 দহক, অৰ্থাৎ ইয়াত 5টা দহ আছে সেয়েহে একোটা ৰঙামণিৰ মান হ'ব 10। একেদৰে শতকৰ ঘৰত যিহেতু 3 আছে ইয়াৰ স্থানীয় মান হ'ব 3 শতক, অৰ্থাৎ ইয়াত 300 আছে সেয়েহে একোটা হালধীয়া মণিৰ মান হ'ব 100। অৰ্থাৎ এককৰ ঘৰৰ 7ৰ কাৰণে আমি 7টা নীলামণি ব্যৱহাৰ কৰিছোঁ যিহেতু ইয়াৰ মান 7 একক। যিহেতু দহকৰ ঘৰৰ 5টোৰ মান 5 দহ সেয়েহে আমি 5টা ৰঙামণি ব্যৱহাৰ কৰিছোঁ যিহেতু ইয়াৰ মান 5 দহক। আৰু শতকৰ ঘৰৰ 3টোৰ বাবে আমি 3টা হালধীয়া মণি ব্যৱহাৰ কৰিছোঁ যিহেতু এই 3টোৰ স্থানীয় মান হ'ব 300 সেয়েহে আমি 3টা হালধীয়া মণি ব্যৱহাৰ কৰিছোঁ। মই তোমালোকক স্থানীয় মান বুজোৱাৰ বাবে বিভিন্ন ৰঙৰ মণি ব্যৱহাৰ কৰিছোঁ। তোমালোকে যেতিয়া বহীত লিখিবা বা কাঠ পেঞ্চিলেৰে আঁকিবা তেতিয়া একে ৰঙৰ মণি আঁকিলেও হ'ব। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে বৰ্ডত মণিশালা দেখিছানে? এই মণিশালাত থকা মণিবোৰে কি সংখ্যা গঠন কৰিব পাৰো? স্যাৰ এককৰ ঘৰত যেহেতু এটা নীলামণি আছে সেয়ে ইয়াত এককৰ ঘৰত হ'ব 1। আকৌ দহকৰ ঘৰত যেহেতু 3টা ৰঙামণি আছে সেয়ে দহকৰ ঘৰত হ'ব 3 আৰু শতকৰ ঘৰত যেহেতু 4টা হালধীয়া মণি আছে সেয়ে শতকৰ ঘৰত হ'ব 4, অৰ্থাৎ 431 হ'ব স্যাৰ। ধন্যবাদ। যেহেতু এককৰ ঘৰত এটা নীলামণি আছে সেয়ে এককৰ ঘৰত আমি 1 লিখিম। দহকৰ ঘৰত যেহেতু 3টা ৰঙামণি আছে দহকৰ ঘৰত 3 লিখিম আৰু শতকৰ ঘৰত যেহেতু 4টা হালধীয়া মণি আছে সেয়ে শতকৰ ঘৰত আমি 4 লিখিম, অৰ্থাৎ সংখ্যাটো হ'ব 431। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমাৰ পাঠদানটো আমি ইমানতে সামৰিলোঁ। আজিৰ পাঠদানটোত আমি মণিশালাৰ বিষয়ে শিকিলোঁ, একক দহক শতক শিকিলোঁ। ইয়াৰে পিছৰ ক্লাছত শতকৰ ওপৰত কি কি স্থান আছে সেই বিষয়ে আমি শিকিম। আজিলৈ ধন্যবাদ। প্ৰিয় অভিভাৱকসকল, যদি আপোনালোকে ইমানখিনিলৈ মোৰ ভিডিঅ'টো চাইছে তেনেহ'লে অনুগ্ৰহ কৰি মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।